এক অসহনীয় যন্ত্ৰণা। বহুদিন তোমাৰ সৈতে বহি কথা পতা নাই। কামৰ শেষত কাইলৈ তোমাৰ সৈতে একেলগে এসাঁজ খাম বুলি কৈছিলোঁ, পিছে সেয়া আৰু সম্ভৱ নহ'বগৈ আই। সমগ্ৰ শৰীৰত যেন মোৰ জুই জ্বলি উঠিছে, প্ৰতিটো অংগ বিষত জৰ্জৰিত হৈ পৰিছে। ৰক্তক্ষৰণে মোক অৱশ কৰি পেলাইছে। কঁকালৰ পৰা তলচোৱা ভাঙি মুচৰি থৈ গ'ল। তুমি জানা, পিতচকু নহ'লে মই নেদেখোঁ। যুঁজত কাজ দুখন বুঢ়ী হৈ গ'ল। মোৰ চকুত এতিয়া কেৱল আন্ধাৰ আৰু আন্ধাৰ। কিন্তু মই অনুভৱ কৰিছোঁ মোৰ সৰ্বশৰীৰ লুণ্ঠিত হ'ল। ঢাকি ৰখা লাজবোৰ পজৰুৱা পণ্য যেন হ'ল। তোমাক বিয়া কথা মই ৰাখিব নোৱাৰিম ভাই। মোৰ যাবৰ হ'ল। কিমানক যে মৃত্যু মুখৰ পৰা টানি আনিলোঁ, কিমানক যে শাৰীৰিক যাতনাৰ পৰা মুক্ত কৰিলোঁ। আজি পিছে মোক কোনেও সহায় কৰাৰ সময় নহ'ব। মোৰ যাবৰ ওলাই। মানুহৰ ৰূপত সিহঁত পিশাচ হৈ আহিছিল। আদিম তাৰণাত বলিয়া পিশাচ। মোৰ মাংসপেশীবোৰ টকচি খালে। মোৰ প্ৰতিডাল হাড় চুৰমাৰ কৰি পেলালে। তোমালোকে মোক চাব নোৱাৰিবা, নাচাবা মোক, দেখিলে কষ্ট পাবা। মোক এতিয়া মই যেন নেদেখিলোঁ, এটা কেৱল বিশ্ৰী মাংসপিণ্ড। বৰ যন্ত্ৰণা আই, বৰ যন্ত্ৰণা। শৰীৰত অবৰ্ণনীয় যন্ত্ৰণা, মনটোত কঢ়িয়াব নোৱাৰা বেদনা। সিহঁতে মোৰ উশাহ বন্ধ কৰি থৈ গ'ল। বিদায় মাগিলোঁ আই, বিদায়। বহু দূৰ বাট বাকী থাকি গ'ল। বিদায় পৃথিৱী।